নমস্কাৰ সকলোকে আমাৰ অসমৰ মানুহে বোলে মিয়া খেদে কিন্তু মিয়া খেদিবলৈ হ'লে আমাৰ অসমৰ মানুহে কেইটামান চৰ্ত ৰাখিব লাগিব আমাৰ যিকেইটা কাম আমি কৰোঁ সেই কামটো মিয়াই দেখিলে হাঁহে কিন্তু সেই কামটো যদি আমি নকৰোঁ তেতিয়াহ'লে মিয়াক আমি খেদিব পাৰিম কিন্তু আমি এতিয়া মিয়াক খেদিবলৈ হ'লে আমি সেই চৰ্তকেইটা জানিব লাগিব বা আমি সেই চৰ্তখিনি মানিব লাগিব গতিকে মই সেই চৰ্তকেইটা কৈ আছোঁ আপোনালোকক প্ৰথম চৰ্তটো মই কৈ আছোঁ সেই যে আমাৰ ডাঙৰ ডাঙৰ যে প্ৰগ্ৰামবিলাক হয় ডাঙৰ ডাঙৰ ছিংগাৰবিলাক যে আহে ছিংগাৰবিলাক যে আহোঁতে প্ৰগ্ৰাম যে হয় সেই প্ৰগ্ৰামত আমাৰ বহুত ধ বহুত মানুহ আহে আৰু বহুত ধৰণৰ মানুহ আহে বহুত বেলেগ বেলেগ জাতিৰ মানুহ এই সেই প্ৰগ্ৰামখনত মানুহ উপস্থিত হয় বা চাবলৈ আহে চাবলৈ আহাতে আমাৰ সৰু সুৰা কিবা এটা ভুলৰ কাৰণে বহুত ডাঙৰ কাজিয়া হয় সেই কাজিয়া কাজিয়া দেখি মাহে আমাৰ আমাৰ অসমৰ মানুহে মিলাপ্ৰীতি নাই বুলি সেইটো তেওঁলোকে জানে তাৰপিছত দ্বিতীয় কথা সেই যে গাঁৱলীয়াই হওক বা টাউনীয়াই হওক বা চহৰে হওক নগৰে হওক যিয়ে নহওক আমাৰ যে সেই মাটি ঠেলা ঠেলি যে কৰে অলপমান বাঢ়াই দিলে বা দুই ফুট তিনি ফুট পাঁচ ফুটলৈকে যে বাঢ়াই দিয়ে তাৰপিছতে হাংগামা কাজিয়া অলপমান মাটিৰ কাৰণে আমাৰ অসমৰ মানুহে বহুত কাজিয়া কৰে কিন্তু ভাই এটা কথা মনত ৰাখিব যে অলপ মাটি যাওঁতে একো নাই ৰাস্তা সকলোকে লাগে সকলোৰে সমান কিন্তু তাকেই কাটা মাৰা কি কাজিয়া কৰে আমাৰ অসমৰ মানুহে কিন্তু দুদিনীয়া জীৱন ভাই দুদিনীয়া জীৱন এটা কিবাকৈ এটা যদি কিবাকৈ যদি বেমাৰ হয় বেলাৰ কিন্তু মানুহৰ জীৱনটো এনেকুৱাই বুজি পাইছে এইবিলাক কাৰোবাৰ দেখিলে ম্যাই বহুত হাঁহে বুজি পাইছা সৰু সুৰা কাজিয়াত কাজিয়াক লৈ বহুত ডাঙৰ সৃষ্টি কৰে গতিকে এইবিলাক আমি চৰ্ত ৰাখিব লাগিব আমাৰ অসমখনত ভাল ভাল কাম কৰিব লাগিব যাতে ম্যাই হাঁহিবলগীয়া কামবোৰ যাতে নকৰে আমাৰ অসমৰ মানুহে যদি সেইবিলাক স্বত্ত ৰাখা যায় না তেতিয়া আমি নিশ্চয় ম্যাক খিদিব পাৰিম এতিয়া আপোনালোকে গম পালে যে আমাৰ অসমৰ মানুহে মিলাপ্ৰীতি নাই টকা টকা বুলি কথাই নাই কিবা এটা সৰু কামত যাবি মাল মাল নহ'লে কাম নাই আমাৰ অসমত আৰু যিহে বস্তুৰ দাম খুৱাই নাযায় সেইটো কাৰণে আৰু বাহিৰত কাম কৰিবলৈ যায় আমাৰ অসমৰ মানুহে ইমান ঠিক নাই